আজি অতি সুন্দৰভাৱে কুৰ্মালী মাহাতো সমাজে সুন্দৰভাৱে ইয়াতে এই ভিতৰুৱা অঞ্চলত এই সভাখন আয়োজন কৰিছে। আৰু আটাইতকৈ ডাঙৰ কথা হৈছে যে তেওঁলোকে আজি বিভিন্ন গাঁও চাহ বাগিচা অঞ্চলত সিঁচৰিত হৈ থকা এই জাতিটোক একত্ৰিত কৰি অন্যান্য জাতি জনগোষ্ঠীৰ লগতে সমানে আগুৱাই লৈ যাব পৰাকৈ তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে। আৰু আপোনালোকে জানে যে কুৰ্মী যিখন সমাজ তেওঁলোকে কৃষিৰ লগত জড়িত হৈ থকা এখন সমাজ আৰু তেওঁলোকে সদায় খেতিৰ জৰিয়তে নিজকে আগুৱাই লৈ যাবৰ কাৰণে প্ৰয়াস কৰি আহিছে। আৰু আজি আমি দেখিছোঁ যে তেওঁলোকে এজন অতি নিষ্ঠাবান কৃষকক তেওঁলোকে আজি উৎসাহিত কৰিবৰ কাৰণে তেওঁলোকে আজি সম্বৰ্ধনা দিছে, লগতে কেইবাজনো সমাজৰ হকে কাম কৰা ব্যক্তিক তেওঁলোকে সম্বৰ্ধনা দিছে। আৰু তাৰ পৰা নিশ্চিতভাৱে বহু লোকে ইয়াৰ পৰা প্ৰেৰণা পাব, তেওঁলোকে সাহস পাব। গতিকে তেওঁলোকক মই অশেষ ধন্যবাদ দিছোঁ আৰু আশা কৰিছোঁ যে বৃহৎ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াৰ আজি কুৰ্মী সমাজৰো এটা বিশেষ ভূমিকা আছে। আৰু এনেদৰেই সকলোৰে সহযোগিতাৰে আমি আমাৰ অসমীয়া সমাজখনক শক্তিশালী ৰূপত বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি নিশ্চয় সক্ষম হ'ম, মই তাকে কামনা কৰিছোঁ। অসম আৰু যথেষ্ট পাৰ্থক্য আছে, গতিকে তেওঁলোকে দিল্লীত কিবা কাৰণত সফলতা অৰ্জন কৰিছে যদিও অসমত নোৱাৰিব। অসমৰ মানুহে বৰ্তমান অসমখনৰ উন্নতিটো কামনা কৰে, অসমৰ মানুহে অসমখনক আগুৱাই লৈ যাব বিচাৰে আৰু অসমৰ মানুহ সমনৰ জৰিয়তে আগবাঢ়িব বিচাৰে। আৰু য'ত নেকি আজি সকলোৰে আশীৰ্বাদত ডাঙৰীয়া নেতৃত্বত যিখন চৰকাৰ চলিছে আজি সৰু বৰ সকলো জাতি জনগোষ্ঠীকে সমানভাৱে আগুৱাই লৈ যোৱাৰ কাৰণে প্ৰয়াস কৰা হৈছে। সেয়া শিক্ষাৰ ক্ষেত্ৰতে হওক, সেয়া সাংস্কৃতিক দিশতে হওক বা সেয়া আৰ্থিক দিশতে হওক, সকলোকে সমানভাৱে আগুৱাই লৈ যাবৰ কাৰণে প্ৰয়াস কৰিছে। আৰু এই ক্ষেত্ৰত সকলো জাতি জনগোষ্ঠী আজি ওলাই আহিছে। তেনে ক্ষেত্ৰত ইয়াত দৰে কোনোবা এটা নতুন দলে কিবা প্ৰভাৱ পেলাব বুলি পেলাই আমি নাভাবোঁ। আৰু তেওঁলোকে আচলতে কংগ্ৰেছক লাভান্বিত কৰিবৰ কাৰণে এইবিলাক কাম কৰিছে, যিটো তেওঁলোকে কেতিয়াও সফলতা অৰ্জন কৰিব নোৱাৰিব। এনেধৰণৰ শক্তিবিলাকে আচলতে তেওঁলোকৰ নিজৰ পৰিচয়টোহে অসমৰ মানুহৰ ওচৰত দাঙি ধৰিছে যে আজি দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আজি সমগ্ৰ বিশ্বতে ভাৰতবৰ্ষখনক শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিবৰ কাৰণে সক্ষম হৈছে। দেশ স্বাধীনতা লাভ কৰাৰ পাছত প্ৰথমবাৰৰ বাবে আজি ভাৰতবৰ্ষখন সকলো দিশতে আজি আগবাঢ়িবৰ কাৰণে সক্ষম হৈছে। আজি বিভিন্ন ৰাষ্ট্ৰবিলাকে ভাৰতক সন্মান জনাই পেলাই আজি সকলোৱে ভাৰতৰ সপক্ষে আজি থিয় দিছে। আৰু তেনে অৱস্থাত প্ৰধানমন্ত্ৰীয়ে এনেধৰণৰ মাধ্যমৰ ব্যৱহাৰ কৰাটো মানে চাকৰিৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে। আৰু এয়া প্ৰথম পদক্ষেপ, ইয়াৰ পৰা যথেষ্ট ল'ৰা ছোৱালী ইয়াৰ পৰা উপকৃত হ'বৰ কাৰণে আমি এইবাৰ পুনৰ 100খন আকৌ হাইস্কুল প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি এইবাৰ পদক্ষেপ গ্ৰহণ কৰিছোঁ। ইতিমধ্যে প্ৰায় আমি 119খন হাইস্কুল ইতিমধ্যে বনাইছোঁ আৰু এইবাৰ আকৌ আমি 100খন স্কুল কৰি পেলাই এই সমাজখনক যাতে সমানভাৱে আমি আগুৱাই লৈ যাব পাৰোঁ শিক্ষা খণ্ডত, তাৰ কাৰণে চেষ্টা কৰা হৈছে। তাৰ লগতে প্ৰায় 428খন প্ৰাথমিক বিদ্যালয় আমি টেট শিক্ষক প্ৰথমবাৰৰ বাবে আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু শিক্ষকে দিয়া নহয়, তাত সকলোবিলাক চৰকাৰী সা সুবিধা প্ৰদান কৰা হ'ব। তো গতিকে নিশ্চিতভাৱে শিক্ষা ক্ষেত্ৰত যথেষ্ট কাম কৰা হৈছে। তাৰ লগতে এইবাৰ গৰ্ভৱতী মহিলাক আমি যিটো 12,000 টকাকৈ দিছিলোঁ এইবাৰ 15,000 কৰি দিয়া হৈছে। আৰু চাহ বাগিচা